কথাত কটা যায় কথাত বতা পায়। অবশেষত ভূপেন বৰাৰো একেই দশা হল। অবশেষত ৰাইজৰ ওচৰত ক্ষমা বিচাৰিলে ভূপেন বৰাই। লাভ জেহাদ সম্পৰ্কে বিতৰ্কিত মন্তব্য কৰি প্ৰাৰ্থনা গাই ৰাইজৰ ওচৰত ক্ষমা বিচাৰিলে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। আৰু সংবাদ মেলত সম্বোধন কৰি তেওঁ কি কৈছিলে সেয়া আমি আপোনালোকক দেখুৱাব লৈছো। তই ৰাতিপুৱা নামঘৰত গৈ তোক মই যিটো প্ৰাৰ্থনা শিকাইছিলো সেই প্ৰাৰ্থনাটো গাই পেলাই আজি চাকি বন্তি জ্বলাই থাকি মই তোৰ আশাৰ কেৱলে তোমাৰ অপৰাধী নাৰায়ণ ক্ষমিও কহৰি লৈও পঢ়িলো হেৰা শৰণ হে কৃষ্ণ স্বামী তোজো পাওঁ আমি কেৱলে শৰণ চাওঁ কৰাই অনুগ্ৰহ মায়াৰ নিগ্ৰহ তেবে হে প্ৰভু এৰাও হে যদুপতি মই মোৰ সুমতি নাজানো সেৱা তোমাৰ কেৱলে তোমাৰ শৰণে পংকজ শৰণে কৰিলো পুৰুষই উত্তম পৰম পুৰুষ পৰম আনন্দ স্বামী তজু পাদ পদ্ম মকৰণ দয়াশে শৰণে পুহিলো প্ৰভু ভগয়ন্ত অনন্ত ঈশ্বৰ প্ৰপন জনতাৰণ তুমি প্ৰিয়তম পৰম দেৱতা জানিয়া ললো শৰণ। আনহাতে বৃহস্পতিবাৰে সভাপতি ভূপেন বৰাই ভগৱান শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীৰ প্ৰেমক লাভ জেহাদৰে ব্যাখ্যা কৰিছিল আৰু ইয়াৰ উপৰি লাভ জেহাদ সন্দৰ্ভত মহাভাৰতৰ প্ৰসংগও টানি আনিছিলে। প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ এনে অদ্ভুত মন্তব্যৰ বাবে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। ভাৰতীয় জনতা যুৱ মৰ্চা অসম প্ৰদেশে উত্তদিনাই লংকা থানাত ভূপেন বৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল। এফালে অসমৰ সকলো থানাতে তেওঁৰ বিৰুদ্ধে ভাৰতীয় জনতা যুৱ মৰ্চা অসম প্ৰদেশে এজাহাৰ দাখিল কৰাৰ কথা উল্লেখ কৰে আৰু ভূপেন বৰাৰ এনে মন্তব্যত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। আৰু বৃহস্পতিবাৰে হিমন্ত বিশ্ব শৰ্মাই কি কৈছিলে সেয়া পোনে পোনে দেখুৱাব লৈছো। প্ৰথম কথা, লাভ জেহাদৰ লগত ভগৱান কৃষ্ণ ৰুক্মিণীক টানি অনাটো অত্যন্ত গৰ্হিত কাম, সনাতন বিৰোধী কাম, হিন্দু বিৰোধী কাম। কংগ্ৰেছ দলক মই আহ্বান জনাম যে আমি যেনেকৈ কোনো বিতৰ্কত হজৰত মহম্মদ বা যীশুখ্ৰীষ্টক টানি আনিব নাপায় সেইধৰণে কোনো বিতৰ্কিত ব্যৱস্থাত ভগৱান কৃষ্ণকো আমি টানি আনিব নাপায়। আমি মানুহে কৰা ভুল ক্ৰুটি ভগৱানৰ লগত তুলনা কৰাটো অত্যন্ত অনুচিত। দ্বিতীয়তে, লাভ জেহাদ কাক বোলা হয়? যেতিয়া এগৰাকী ছোৱালীক বিয়া কৰায় তেওঁক ধৰ্ম পৰিৱৰ্তনৰ বাবে বাধ্য কৰোৱা হয়। কৃষ্ণই কোনো ৰুক্মিণীৰ ধৰ্ম পৰিৱৰ্তন কৰা নাছিল। গতিকে মই যোনে এই কথা নকওক কিয় তেওঁক মই ক'ম যে আজি যদি তেখেতৰ নামত কোনোবাই গোচৰ দিয়ে আমিতো তেওঁক এৰেষ্ট কৰি ল'ব লাগিব, কাৰণ ভগৱানৰ বিপক্ষে হজৰত মহম্মদৰ বিপক্ষে বেয়া কথা কোৱাও ভুল, যীশুখ্ৰীষ্টৰ বিপক্ষেও বেয়া কথা কোৱাটো ভুল আৰু ভগৱান কৃষ্ণৰ বিষয়েও বেয়া কথা কোৱাটো ভুল। কিন্তু মই অনুৰোধ কৰিম যে আমি তেনেকুৱা পৰ্যায়ত নাযাওঁ। কিন্তু যদি ভগৱান কৃষ্ণক বিতৰ্কত টানি আনে তেতিয়াতো হাজাৰ হাজাৰ সনাতন মানুহে পুলিচ থানাত কেছ দিব, তেতিয়া মই কেনেকৈ বচাম? প্ৰথম কথা এইটো।